ৰাতিপুৱাই পুৱাই মঙলৈ টাউনৰ অৱস্থা দেখাব বিচাৰিছোঁ। কেনেকুৱা অৱস্থা চাওকচোন বাৰু, গোটেই পানীয়ে পানী হৈ গৈছে, মানুহৰ কঁকাললৈকে পানী আহি গৈছে, ট্ৰেক্টৰ এখন ফাঁচি আছে, এয়া নীৰা হোটেল, গণেশ হোটেল এইবিলাকৰ ফ্ৰণ্টত আমাৰ গোটেই ভাত খাব যায়। আৰু এয়া চাওক, গোটেই পানীয়ে পানী, মানুহ পূৰা জিকি আছে। এই বা উপায় নাই আৰু, ওপৰৰ পৰা চাইহে আছে, কি ক'ব। আৰু এয়া বজাৰ খোলাৰ মাজত, এয়া আমাৰ বজাৰ খোলা, বজাৰ খোলাৰ মাজত এনেকুৱা ধৰণৰ গোটেই দোকানীৰ হাহাকাৰ লাগি গৈছে, চব বস্তু ওপৰৰ ফালে উঠা উঠা অৱস্থা, চবেই ওপৰত উঠাই উঠাই ৰাখিছে, আৰু কিমান বাৰে কোনো ঠিক নাই। গোটেই টাউন এতিয়া বন্ধ, বন্ধ কৰিলেও উপায় নাই, চববিলাক আহিছে, দোকানীবিলাক আহিছে, আহি কিনে এই আৰু সামৰি আছে আৰু বস্তুবিলাক। এই কি ক'ব, সকলোকে কওঁ, য'তে আছে সাৱধানে থাকক, লাগতিয়াল বস্তুবিলাক ওপৰত ৰাখক।